হেল্ল' গুড মৰ্ণিং, ঘৰলৈ যাবলৈ ওলাই আছোঁ এতিয়া। মানে তৎক্ষণাত প্লেনিংটো হৈ গ'ল ঘৰলৈ যোৱাটো। কালিলৈকে ভবাই নাছিলোঁ, বাবুৱে ফোন কৰিলে, সিহঁতকেইটাও আহি আছে। বাবু আৰু সুনু, সিহঁত গুৱাহাটীৰ পৰা অহাই নাছিলে, আজি আহিব। সুনুৰ ভণ্টি দুজনী আৰু নিপণো আহিব, মানে সুনুৰ মামাৰ ল'ৰা। ধুনধুনেও খুব আমনি কৰি আছে, নিপণ নিপণ কৰি থকা হ'ল তাই, সেইকাৰণে তাকো লগ পাব। গতিকে অকণমান তাত এনজয় কৰিম সকলো মিলি, ভাল লাগিব। সেইকাৰণে ওলালোঁ তৎক্ষণাত যাবলৈ, তাতে বন্ধও আছে, সেইকাৰণে চাই থাকিব। ঘৰৰ পৰা ওলাই আহিলোঁ, এতিয়া পইচা গৈছে, পইচা উলিয়াবলৈ এ টি এমত। বহুত কলা পৰিলৈ হেৰিলৈ গৈ, চেৰাপুঞ্জী গৈ ভাবিছিলোঁ ঠাণ্ডা পাম বুলি, কিন্তু এনেকুৱা ৰ'দ। অৱশ্যে পূজাকেইদিনত ইয়াতে বহুত ৰ'দ, ইয়াত ৰ'দ যেতিয়া তাতো ৰ'দটো থাকিলেই। এতিয়া বিচাৰ আহক, তাৰপিছত ঘৰ যাম আৰু, ঘৰ গৈ লগ পাম। ঘৰ পালোহি, পোৱা সময় হ'ল, বহুত সময়ে হ'ল বাৰু, সেইটো ভিডিঅ'হে কৰা হোৱা নাই। চাহ তাহ খাই কৰি আজৰি হৈ মাহঁতৰ লগত কথাও পাতিলোঁ। এতিয়া এনেই বহি আছোঁ বাহিৰতে, বাৰান্দাতে বহি পেলাই কথা পাতি আছিলোঁ। ইহঁত কোনোৱে আহি পোৱাহি নাই, বাবু দেৰি হ'ব, বাবু আহি পোৱা। বাকী ইহঁত সুনুহঁত আহি আছে, সুনুৰ ভণ্টি দুজনী আৰু মোমায়েকৰ ল'ৰাটো, এতিয়া আহি আছে, ঘৰ পোৱাহি নাই, পাব আৰু অলপ পিছত। তাৰপিছত দেখাম কি কি কৰোঁ। সুনুহঁত পালেহি, এতিয়া চাহ তাহ খাই কৰি আজৰি হ'লোঁ, গোটেইভাগে আড্ডা মাৰি আছোঁ। হা কিবাহি কিবাহি, চাহ খাওঁতে কৰা নহ'ল ভিডিঅ'। এতিয়া গোটেই জেগাই বহি আড্ডা মাৰি আছোঁ, কাম কৰাই কাম কৰি আছে, কথা কোৱাই কথা কৈ আছোঁ। সুনুৰ ভণ্টি নামটো কোৱা সবিতা, আমাৰ একদম সুনুকণ। বাবু আহি পোৱাহিয়ে নাই, সি আহিলে তাকো দেখিব। সিমানেই আৰু, এনেকে কৰি আছো, চাই থাকিবা। বাবু কথা খাম, বিয়া হ'লে গ'ল, বৰমা খুব মৰমৰ, বহুত মৰম কৰে, আহিলে মানে লগতে আহে। এয়া হৈছে ডাঙৰ বৰমা। বৰমা বহুত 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 ভাল হয়, আমাক বহুতেই মৰম কৰে। খাচী মাংস, এয়া মাছ হ'ব, এয়া মাছ ভাজিবলৈ ৰেডি কৰিছে, সেইফালে ভাত বনিব এতিয়া। আজি হৈছে নেক্সট ডে, কালি ৰাতি আৰু ভিডিঅ' কৰা নহ'ল, ভাত পানী খালোঁ, খাই গোটেই সময় মিলি পেলাই অলপ কথা পাতিলোঁ, কথা পাতি শুই গ'লোঁ। কালি বিশেষ তেনেকৈ ভিডিঅ' কৰা নহ'ল, আৰু এতিয়াতো 5:45 বাজিল বাৰু, আজি আমাৰ ভাত খোৱাও দেৰি, কাৰণ মানে 1টামানত আমি গাখীৰ চাহ, লুচি, মিঠাই এনেকৈ কিবাকিবি অলপ খাই ল'লোঁ, খাই লোৱাৰ পিছত ভোকটোৱে নাইকিয়া হৈ গ'ল, সেইকাৰণে ভাত খোৱা দেৰি হ'ল। এতিয়া আজি ৰাতিলৈ খানা খাম বুলি ভাবিছোঁ বাহিৰতে, গোটেইখিনি আছোঁ, ইহঁতকেইজনীও আছে যিহেতু, ভাল লাগিব, সেইকাৰণে ৰাতিলৈ খানা খাম বুলি ভাবিছোঁ। বাবুহঁতক আৰু আজি অলপ ওলাই গৈছে, আমাকো লগ ধৰিছিলে, মোৰ যাবলৈ মন নগ'ল, এই মাহঁতৰ লগত অকণমান টাইম স্পেণ্ড কৰিবলৈ মন আছিলে, সেইকাৰণে আমি নগ'লোঁ। কাৰণ এক মাহ দুই মাহৰ মূৰত আহোঁ, অকণমান মাহঁতৰ লগত কথা পাতিলে ভাল লাগে দিয়কচোন, মা দেউতাহঁতৰ লগত তেনেকৈতো লগ নাপাওঁৱেই, গতিকে আজি নগ'লোঁ আমি, সিহঁতকেইটাই গ'ল, সিহঁতকেইটাকে বোলো তহঁতে ফুৰিয়া, কাৰণ ইহঁত দুজনীও আহিছে, সিহঁতক অকণমান ফুৰাবলৈ লৈ গৈছে। এতিয়া ৰাতিলৈ কি কি কৰোঁ দেখাম, চাব আপোনালোকেও। অঁ বাবুৱে অকণমান ফুল লগাইছে, এনেই দেখাওঁ আৰু, বাৰান্দাতে মানে টাব অলপ লগাই হেৰি কৰিছে, হেংগিং টাব অলপ লগাইছে, ভাল লাগিছে দেখি, এনেই দেখাওঁ আৰু আপোনালোককো। ৰ'বা ৰ'বা গৈছোঁ, টাব হৈছে এইকেইটা ফুল, এই এজোপা ফুলে বহুতকেইটা টাবত লগাইছে, ফুলজোপা বিৰাট ভাল লাগিছে, সম্ভৱ লতা ফুল হ'ব চাগে, বিৰাট ভাল লাগিছে ফুলকেইজোপা। এইটো
ভাল লাগিছে খানার কারণে অল্প আয়োজন করো এখানে কাটু বাবুহত পাবহি এটা রাতি হল পালি কাপড়ও সলালি আই র ভিডিও কই আছো কয় আগতে মুনা নাল আলু পিঁয়াজ রেডি হয়ে আছে আর আমার খানা হব বাহিরত খানা হয়ে আছে বাহিরত ডেক চেক লগাই বহুত উলস্থুল হয়ে আছে মানে খানা তো স্টার্ট হওয়াই নাই বারো গাত খালি লৈছে ইহত আহা দেরি হল ছটা মানে বাজিল সেই কারণে ইমান দেরি হব বলে ইহত ভবা নাছিলে এটা যাম আর বাহিরলে হুলস্থুল হয়ে আছে কারণে গোটেখিনি দেখাব নিম তথাপিও অলপ অলপকে দেখাম আর মাংস বনাবলৈ ষ্টাৰ্ট কৰিছে বাবুৱে বহুত ধুনীয়া বনায় আমাৰ ধুনধুনৰ বাৰ্থডেটো আহোঁতে তাকে বনাবলৈ দিলোঁ সি বিৰাট ধুনীয়া বনালে প্ৰায় মাংস সিয়ে বনায় মানে এবাৰ ময়ো বহিলোঁগৈ মানে অকণমান সি লৰাই দিবলৈ দিছিলে সি ভিতৰলৈ গ'ল সেইকাৰণে অলপমান লৰাই দিলোঁগৈ গোটেইখিনি ৰেডি হৈ গৈছে এতিয়া আমাৰ কাৰিকৰে মাংস ভগাব মাংস ভগোৱাত লাগি গৈছে কাৰিকৰ এনেকৈ সকলোৱে মিলি খালোঁ খানাটো পিছত আৰু ভিডিঅ' কৰা নহ'ল একেবাৰে নেক্সট ডে' ঘৰলৈকে যাবলৈ ওলালোঁ ভিডিঅ'হে কৰা নহ'ল ঘৰত
Aji video tuh bohut dikhalo igol, kuti ke aji lo ini kue hamorisu, etanotun blogger ya udah dimana bisa log pam, aji le aku, bye bye.